আপোনালোকে রেগিং আৰু আমাৰ আনন্দ শর্মা বোলাৰ যিজন ছাত্র সেই ছাত্রজনৰ কাৰণে যিখিনি কৰিছে সেইখিনি আমি বিশ্ববিদ্যালয়ৰ ফালৰ পৰা আপোনালোকক কৃতজ্ঞতা জনাইছো আৰু দ্বিতীয়তে আজি আমাৰ অসমৰ মুখ্যমন্ত্রী ডাঙৰিয়াই যিটো পদক্ষেপ বলিষ্ঠ পদক্ষেপ লৈছে তাৰ কাৰণে আমাকো ওয়ার্নিং দিছে সৰাই দিছে গতিকে আমি তাৰ কাৰণে তেখেতৰ গীত কিন্তু কৃতজ্ঞ আমাৰো যদি কবাত দুর্বলতা ৰৈ গৈছে আমি সেই দুর্বলতাখিনি চাবৰ কাৰণে অতি সোনকালে নহয় আজিৰ ভিতৰত এতিয়া মই কাৰ্যালয় পাই এখন এনকোয়ারি কমিটি হাই লেভেল এনকোয়ারি কমিটি এখন মই কৰি দিম আৰু যিখন কমিটি আমাৰ কবাত এডমিনিষ্ট্ৰেটিভ ল্যাপস হৈছিলে নেকি সেইখিনি গোটেইখিনি চাব আৰু দ্বিতীয়তে আৰু এটা কথা ভাবিছোঁ আমি যিসকল ছাত্র আমাৰ মই শুনিবলৈহে পাইছোঁ কাৰণ মোৰ স্বাস্থ্যৰ কাৰণত মই যিহেতু মেডিকেল কলেজত তিনিদিন হস্পিটেলাইজ হৈ আছিলোঁ তাৰপাছতো মোক উন্নত চিকিৎসাৰ কাৰণে গুৱাহাটীলৈ এজন ডক্টৰ গুলি আহে ইয়াৰ প্ৰিন্সিপালে পাঠাই দিলে এইখিনি ডকুমেণ্ট আছে মোৰ লগত আপোনালোকে চাব পাৰিব দৰকাৰ হ'লে গতিকে সেই গোটেইখিনি কৰি মই এতিয়া আহি গুৱাহাটীলৈ কালিলৈ মই আজিলৈকে ছুটি আছিলে আজি মই যিকোনো উপায়েৰে আজি গুচি আহিছোঁ আহি এতিয়া মই ভাবিছোঁ যিকেইজন ছাত্ৰৰ কথা মই শুনিবলৈহে পাইছোঁ আৰু দুজনমান ছাত্ৰ ওলাই গৈছে বুলি কৈছে ইয়াত তেওঁলোকক আমি সম্পূৰ্ণ ৰক্ষণাবেক্ষণ দিম আমি যদিহে হয় কাৰণ আমাৰ ERP ব্যৱস্থা আছে তেওঁলোক আচলতে হোষ্টেলত আছিলে নে নাই সেই কথাটো আমি অনুসন্ধান কৰিব লাগিব আৰু তেওঁলোক যদিহে ওলাই গৈছে ইয়াৰ পৰা আমি সম্পূৰ্ণ ৰক্ষণাবেক্ষণ দিম তেওঁলোক ঘূৰি আহক আমাৰ অভিভাৱকসকলৰ প্ৰতি মোৰ কাটৰ অনুৰোধ তেওঁলোক ঘূৰি আহক বিশ্ববিদ্যালয়লৈ আমি পঢ়াৰ ক্ষেত্ৰত সম্পূৰ্ণ সহায় কৰিম তেওঁলোকক আৰু যিজন ছাত্ৰ এতিয়া ইয়াত হস্পিটেলাইজ হৈ আছে সেইজনৰ এতিয়া মইতো মোৰ ফালৰ পৰা ভগৱানৰ ওচৰত মই প্ৰাৰ্থনা কৰিছোঁ যাতে তেওঁ সোনকালে আৰোগ্য হওক আৰু উন্নত চিকিৎসাৰ কাৰণে ইতিমধ্যে আমি চৰকাৰৰ লগত সহযোগ কৰিছোঁ আৰু চৰকাৰে আমাক ইমানেই সহায় কৰিছে তাৰ কৃতজ্ঞতা আমি কেতিয়াও পাহৰিব নোৱাৰোঁ আৰু সেই চৰকাৰৰ লগত সহায় লৈ আমি এয়াৰ এম্বুলেঞ্চ যোগে হ'লেও কালিলৈ আমি তেখেতক এইমছলৈ নিয়াৰ ব্যৱস্থা কৰিম আৰু যদিহে আমাৰ ইয়াৰ ডক্টৰে আমাৰ অনুমতি দিয়ে আৰু পৰিয়াল মান্তি হয় তেনেহ'লে আমাৰ বিশ্ববিদ্যালয়ৰ তৰফৰ পৰা এইখিনি কৰাত কোনো আমাৰ অসুবিধা নাই আমি সেইখিনি কৰিম আৰু মই পুনৰবাৰ আপোনালোকক এটা কথাত মই ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনালোকৰ বহুত কেইজন সাংবাদিকে ফোন কৰাৰ লগতে মই চিকিৎসালয়ত থাকোঁতেও গৈ খবৰ কৰিছে তাৰোপৰি বিভিন্ন খবৰ খাতি দি মোক সহায় কৰি আছে গতিকে সাংবাদিক জগতৰ ওচৰত মই সদায় কৃতজ্ঞ ছাৰ মুখ্যমন্ত্ৰীয়ে অসন্তুষ্টি প্ৰকাশ কৰিছে যিধৰণে তদন্ত কৰিলে আৰু যিধৰণে শাস্তি বিহিলে মুঠেই সন্তুষ্ট নহয় হয়তো মই নথকাৰ কাৰণে কিছুমান অসুবিধা হ'ব পাৰে কিছুমান বোল্ড ষ্টেপ লওঁতে হ'ব পাৰে এতিয়া মই বিশ্ববিদ্যালয় পামগৈ পাই মই কিন্তু কেতিয়াও ৰেগিঙৰ ক্ষেত্ৰত বা এনেকুৱা ক্ষেত্ৰত মই কেতিয়াও মাৰ্চিট নকৰোঁ আৰু আপোনালোকে এটা কথা যেতিয়া মই আছিলোঁ ইয়াত প্ৰেজেঞ্চ আছিলোঁ আগত এটা মণি ৰামদেৱান হোষ্টেলত একেলগে আমি কেইজন আছিলে ষ্টুডেণ্ট 19 নেকি 18 ওঠৰনে 19 এনেকুৱাই হ'ব 18-19 ফিগাৰ এটা হ'ব একেলগে আমি কিন্তু কেৱল হোষ্টেলৰ পৰা উলিয়াই দিয়া নাই তেওঁলোকক 4-2 এনেকৈ ছেমিষ্টাৰ পৰ্যন্ত আমি শাস্তিটোৰ ৱেট চাই আৰু মই নিজে প্ৰিজাইড কৰিছোঁ এখন সভা কৰি ইমিডিয়েট তাৰোপৰি এইটো নহয় যে আমাৰ এডমিনিষ্ট্ৰেটিভ লেপছ নাই চোৱা আমি এজন এমপ্লয়ীক অব্যাহতি দিছোঁ চাকৰিৰ পৰা গতিকে আমি এডমিনিষ্ট্ৰেটিভ লেপছৰ ক্ষেত্ৰত কেতিয়াও হেৰি নকৰোঁ কিন্তু আমি এটা কথা ক'ব লাগিব যে আমি একাডেমিক ইনষ্টিটিউচনত কেতিয়াবা হয়তো এনেকুৱা দুৰ্বলতা থাকি যাব পাৰে আমি প্ৰথমতে ক্ৰিমিনেলৰ আগতে তেওঁক ছাত্ৰ বুলি ভাবোঁ আমাৰ শিক্ষক সমাজৰ ছাত্ৰৰ প্ৰতি আমাৰ এটা দুৰ্বলতা আছে সেইটোৰ কাৰণে আমাৰ এটা দুৰ্বলতা হৈ যাব পাৰে সেইটো আচলতে মুখ্যমন্ত্ৰী মহোদয়ে যদি সেইটো হয় নৱনিযুক্ত আমাৰ আগত এনেকুৱা উদাহৰণ আছে কোনোবা ছাত্ৰাবাসৰ পৰা সভাপতি হ'ব পাৰে সভাপতিক আমি বাহিৰ কৰি দিছোঁ বিশ্ববিদ্যালয়ৰ পৰা বাহিৰ কৰি দিছোঁ আৰু তেওঁ যদি আমাৰ ARC-ৰ মতে এণ্টি ৰেগিং কমিটিয়ে যিটো ডিচিশ্যন দিব সেই ডিচিশ্যনৰ মতে যদি তেওঁ দোষাৰোপ হয় তেনেহ'লে তেওঁ ছেক্ৰেটাৰী কি বিশ্ববিদ্যালয় আহিব লাগিব যদি তেওঁৰ ভুল আছে নৱেম্বৰৰ পৰা আপোনালোকে চাওক 18 নৱেম্বৰ সেইটো লেপছ হৈছে বুলি মই নকওঁ কাৰণ 18 নৱেম্বৰ যিটো দিয়া হৈছে 10 নাম দিছে 20 হৈছে আকৌ 20 ওপৰত 40 হৈছে তাৰ উপৰিও কেইজনমান ছাত্ৰই আকৌ সেই একেখিনি ছাত্ৰই যে আমাৰ একো ৰেগিং হোৱা নাই আমি এটা ভুল বুজা হৈহে দিলোঁ বুলি তেনেকুৱাকৈও এখন আমালৈ এপ্লিকেশ্যন দিছে বুলি মোক ইতিমধ্যে
মিনিষ্টাৰে জনাইছে। গতিকে এটা ডাইলেমাত পেলাই দিছে গোটেই ছাত্ৰখিনিয়ে। তথাপিতো আমি 18 তাৰিখ তাৰপাছত 21 তাৰিখ এনেকৈ এটা দীঘলীয়া, কাৰণ সকলোৰে সাক্ষ্য ল'ব লাগিব। ল অফ নেচাৰেল জাষ্টিচ বুলি এটা কথা আছে, য'ত আছে আমাৰ দুজনকৈ উকিল আছে, তাত কেইবাজনো, তাৰ উপৰিও